সমাগত কাজিৰঙাৰ পৰ্যটন বৰ্ষ 2024-25 নতুন পৰ্যটন বৰ্ষক আদৰিবলৈ কাজিৰঙাত যুদ্ধকালীন প্ৰস্তুতি। তাৰ মাজতে নতুন পক্ষীৰ সন্ধানত এদল টুৰিষ্ট গাইড। উল্লেখ্য যে জৈৱ বৈচিত্ৰতাৰে ভৰপূৰ কাজিৰঙাত কেৱল মাত্ৰ জন্তু চাবলগীয়া পৰ্যটক নাহে, একাংশ পৰ্যটক পক্ষী দৰ্শনত যথেষ্ট গুৰুত্ব দিয়ে, যাৰ বাবে কাজিৰঙাৰ একাংশ টুৰিষ্ট গাইডে এতিয়া প্ৰতিটো পুৱাতে সন্ধান কৰিছে নতুন পক্ষীৰ। উদ্যানখনৰ দাঁতিকাষৰীয়া বিভিন্ন অঞ্চলত সন্ধান কৰিছে পক্ষীৰ, উদ্দেশ্য পৰ্যটকক পক্ষীসমূহৰ সৈতে পৰিচয় কৰি দিয়াৰ। ইয়াৰ মাজতে তেওঁলোকে লাভ কৰিছে বহুকেইবিধ দুষ্প্ৰাপ্য পক্ষী। উল্লেখ্য যে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰে বাহিৰে আছে পক্ষীৰ এখন অন্য জগত। স্থায়ী অস্থায়ী পক্ষীৰ কলৰৱত শীতকালত মুখৰিত হৈ পৰে উদ্যানখন, যি হৈ পৰে নান্দনিক নয়নাভিৰাম। টুৰিষ্ট গাইড লগ লাগি আমি পক্ষী নিৰীক্ষণৰ কাৰণে আমি যাওঁ, কাৰণ আমাৰ মে' মাহৰ পৰা সম্পূৰ্ণ আমাৰ পৰ্যটন বৰ্ষ বন্ধ হৈ যায় আপ টু অক্টোবৰলৈকে। আৰু এই সময়ছোৱাত বিভিন্ন ধৰণৰ আপোনাৰ চামাৰ মাইগ্ৰেশ্যন বাৰ্ডছ কিছুমান আহে, যিখিনি আমি নিৰীক্ষণ কৰোঁ। কাৰণ কাজিৰঙালৈ অকল জীৱ জন্তু চাবলৈ নাহে, তাৰ লগে লগে পক্ষীকুলসমূহকো চাব আহে। আৰু সেইকাৰণে আমি কি চৰাই পাওঁ, কেনেকৈ ধৰণে আগন্তুক পৰ্যটন বৰ্ষক পৰ্যটকক কি ধৰণে আমি মানে চৰাই চিৰিকটি দেখুৱাব পাৰোঁ, সেইকাৰণে আমি এই প্ৰচেষ্টা সদায় হাতত ৰাখোঁ। খুব ভাল লাগিছে এবাৰ। আৰু পোনপ্ৰথমে অসম চৰকাৰ আৰু আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ এইবছৰ বানপানী হৈছিলে যদিও খুব সোনকালে বানপানী হৈ গ'ল। আৰু বানপানী হোৱাৰ পাছতে এতিয়া 1 অক্টোবৰত যিহেতু আমাৰ পৰ্যটন বৰ্ষ 2024 আৰু 2025 বৰ্ষৰ কাৰণে মুকলি কৰিব, তাৰ কাৰণে আমি সাজু হৈ আছোঁ। পৰ্যটকসকলক আমি কি ধৰণে আমি ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাব পাৰোঁ, কি ধৰণে এনিমেলছ চাইটিং কৰাব পাৰোঁ, তাৰ কাৰণে আমি খুব এক্সাইটেড হৈ আছোঁ। পক্ষী পোৱা হয় যিখিনি মানে আপোনাৰ গ্ৰীষ্মকালীন যিখিনি চৰাই আহে সেইখিনি আমি দেখিছোঁ প্ৰত্যেক বছৰে দৰে, আৰু খুব ভাল লাগে। কাৰণ আমি আমাৰ দাঁতিকাষৰীয়া যিখিনি টি গাৰ্ডেন আছে, টি গাৰ্ডেনৰ আশে পাশে আমি সেই পক্ষী নিৰীক্ষণ কৰিবলৈ ওলাই যাওঁ। খুব ভাল লাগিছে আৰু পাইছোঁ যথেষ্ট সংখ্যক চৰাই। চাওঁ আগন্তুক পৰ্যটন বৰ্ষত আমি কিদৰে পৰ্যটকসকলক আমি উদ্যান দৰ্শন কৰাব পাৰোঁ।